নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আৰম্ভ কৰিবলৈ লৈছোঁ 2022 চনৰ প্ৰথমটো ব্লগ। আৰু এই 2022 চনৰ প্ৰথম ব্লগটোতে আপোনালোকক মই এটা সুন্দৰ ৰেচিপি দেখুৱাবলৈ গৈ আছোঁ। আৰু আজি নতুন বছৰত এই ৰেচিপিটো পুনৰ খাবলৈ লৈছোঁ। তাৰ বাবে আপোনালোকক কি কি লাগিব মই দেখুৱাই গৈছোঁ, শেষলৈকে ভিডিঅ'টো চাব আৰু এবাৰ বনাই খাব আৰু লগৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব আৰু কেনে পালে মোক জনাবলৈ নাপাহৰিব। আৰু যদিহে আপোনালোকে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব বাটনটো প্ৰেছ কৰিব আৰু লগত কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে মই দিয়া প্ৰতিটো নতুন ভিডিঅ' আপোনালোকে নটিফিকেশ্যন পাই যায়। গতিকে আহকচোন কি কি লাগে বস্তুখিনি দেখুৱাওঁ। ৰেচিপিটোৰ কাৰণে প্ৰয়োজন হোৱা সামগ্ৰীসমূহ হ'ল এয়া: এটা মাহৰ চুঙা, অলপমান মাংস, মই ইয়াত প্ৰায় আধা কেজি মাংস লৈছোঁ, মুৰ্গী মাংস, এটা পিঁয়াজ ডাঙৰ চাইজৰ, অলপ নহৰু খুন্দা, অলপ আদা খুন্দা, জলকীয়া কেইটামান আৰু অলপ ধনিয়া। এতিয়া মাংসখিনিত দিম মই পিঁয়াজখিনি। পিঁয়াজখিনি দি লৈছোঁ এয়া প্ৰথমতে। এতিয়া ইয়াত দিম মই নহৰু বটাখিনি, জলকীয়াকেইটা মই গোটা গোটাকৈ দিম, আপোনালোকে ইচ্ছা কৰিলে ফালি দিব। এইকেইটা ঘৰৰ জলকীয়া হয়, মই ঘৰৰ জলকীয়া দিছোঁ আৰু তেতিয়া সৰু ল'ৰা ছোৱালীয়েও খাব পাৰে। জলকীয়াটো ফালি দিলে টেষ্টটো বেছি হয়। ইয়াৰ মই দুটামান অলপ ফালি দিম, কিন্তু এতিয়া মই গোটাকৈ ৰাখি দিছোঁ। এই গোটেই সামগ্ৰীখিনি এনেকৈ ঢালি ল'লোঁ। এতিয়া ইয়াত দিছোঁ অলপ হালধি। হালধিটো আপোনালোকে স্কিপো কৰিব পাৰে, বইল কৰা মাংসত সাধাৰণতে হালধি দিয়া নহয়, কিন্তু মই ৰংটোৰ কাৰণে অলপ হালধি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে ইয়াত নিদিয়াকৈও খাব পাৰিব। আৰু ইয়াত দিছোঁ আন্দাজ অনুসৰি নিমখ। আৰু এই গোটেই সামগ্ৰীখিনি এতিয়া মই ভালদৰে মঠি ল'ম, ভালদৰে মিক্স কৰিম। মানে ইয়াত তেল একেবাৰেই নিদিওঁ, হালধি যদিও দিছোঁ, তেল ইয়াত মই একেবাৰেই নিদিওঁ, এক ড্ৰপো তেল ইয়াত নাযায়। অইললেছ ৰেচিপি হয় এই ৰেচিপিটো, একদম তেল নিদিয়াকৈ অইললেছ ৰেচিপি হয়। আপোনালোকে এবাৰ বনাই চাব, খুব ধুনীয়া লাগে। এই গোটেই সামগ্ৰীখিনি এনেদৰে ভালদৰে মই এতিয়া মিক্স কৰি লৈছোঁ। যদিহে আপোনালোকৰ হাতত পিঁয়াজপাত থাকে, পিঁয়াজপাতো দিব পাৰে। বৰ্তমান নাই যিহেতু ঘৰত, মই সেইকাৰণে পিঁয়াজপাতটো দিয়া নাই, কিন্তু যদি পিঁয়াজপাত থাকে সেইটোও লগত দি ল'ব। সানি থোৱা মাংসখিনি এতিয়া এনেদৰে চুঙাত ভৰাই যাম। মাংসখিনি এনেদৰে ভৰোৱাৰ পিছত এবাৰ এনেদৰে ঠুকুৰিয়াই দিম, যাতে মাংসবোৰ তললৈ বহি যায়। এনেদৰে গোটেই মাংসখিনি ঠুকুৰিয়াই ঠুকুৰিয়াই তললৈ নি মই মুখলৈকে ভৰ্তি কৰিম। আৰু চুঙাটো মুখখন এনেদৰে কলপাতেৰে সোপা দিব লাগিব, যাতে ভিতৰৰ পৰা মাংসখিনি ওলাই নাহে। এইটো টাইটকৈ হৈ গ'ল। আৰু ইয়াৰ পিছত চুঙাটো কি কৰোঁ বলক চাওঁগৈ। ইয়াত ধুনীয়াকৈ জুই জ্বলাই লোৱা হৈছে আৰু এতিয়া ইয়াত আমি চুঙাটো দি দিম। চুঙাটো লাহে লাহে এনেকৈ জুইত ভাপতে সিজিবলৈ লাগিব। এই চৌকাটো মই কিনি আনিছিলোঁ ঢলা শদিয়াৰ পৰা, আৰু কিন্তু এইবাৰ বাৰিষাত যি বৰষুণ হৈছিলে, সেই বৰষুণত তলটোত পানী জমা হৈ গ'ল আৰু এই তলটো বেয়া হৈ গ'ল, কিন্তু তথাপি কাম চলি আছে। ইয়াতে এনেদৰে জুই জ্বলাই এতিয়া চুঙা পুৰিবলৈ লৈছোঁ। ঘৰৰ পিছফালে এয়া মা পাপাহঁতে প্ৰায়ে গধূলি সময়ত ইয়াত বহি জুই পুৱায় আৰু এয়া চচপেনত পানী গৰম কৰি ভৰি ধুৱে। এই দুখন টুল মা পাপা সদায় বহা, ইয়াতে থোৱা আছে।
আর আজি মই ইয়াতে আরম্ভ করেছো সুঙা পুরি বলে। এনেদরে মাঝে মাঝে ঘুরাই থাকিব লাগিব, নহলে একটা ফলে জুই যদি পাই সুঙাটো জ্বলি যাব। মাঝে মাঝে এটো পকাই পকাই থাকিব লাগিব যাতে জুইটোয়ে বাঁহটো জ্বলাই দিব নোৱাৰে। অকমান তল উপরও করব লাগিব যাতে পুরা মুখলেকে ধুনিয়াকে সিজি যায়। চুঙাটো পুরা প্রায় হয়েছেগে। এনেদরে গোটে চুঙাটো পুরার পিছন এফালের পর যাতে পানিটো বই না যায় সেটো মন করে থাকিব লাগিব, এই কারণে অকমান এঢলিয়াকে দিবলগিয়া হয়। বা ইমান স্পীডত ফুয়ালে একদম একেবারতে জ্বলি গল, মই ফুয়াই ফুয়াই জ্বলাব পৰা নাছিলো জুইখিনি। আৰু জুই হেক লৈ লৈ হোমওয়ার্ক কৰিছে দেখিছে, জুই ওচৰৰ পৰা নাতৰে ছোৱালী ইমানেই ভাল পায়। বাহঁতো এটি মজা আছে, ধোঁৱা ওলাইছে, কোনোবাই হুক্কা ফুকা ইফালে তলত জুই জ্বলিছে আৰু ওপৰ দি ধোঁৱা পুৰা ওলাই গৈছে। ৱাও মজা। চুঙাটো হৈ গ'ল আৰু ইয়া লৈ আহিছো, এতিয়া খুলিম। ইয়া পানী অকনো দিয়া নাছিলো কিন্তু পানী ইমানখিনি ওলাইছে চাওক। মই যিহেতু হালধি দিছিলোঁ সেইকাৰণে হালধীয়া ৰংটো ওলাইছে, কিন্তু তেল দিয়া নাই যদিও তেল কিমান ওলাইছে চাওক। ইয়াৰ গোটেই তেলখিনি মাংসৰ তেল হয়। আৰু এনেদৰে বছৰৰ প্ৰথম ৰেচিপি হিচাপে মই এইটো আপোনালোকলৈ আগবঢ়ালোঁ। আপোনালোকে এবাৰ খাই চাব, খুব ভাল লাগে, খাই বহুত সোৱাদ লাগে। বিন তেল নিদিয়াকৈ আৰু বেছি মা মছলা একো নিদিয়াকৈ বনোৱা এইটো অসমীয়া সমাজৰ এটি অতি আপুৰুগীয়া, অতি ভাল লগা, সুস্বাদ্য আহাৰ। এবাৰ আপোনালোকে বনাই খাব আৰু আনকো খুৱাব আৰু বাৰে বাৰে খাবলৈ মন কৰিব চাব। ৰেচিপিটো কেনেকুৱা পালে তাক জনোৱাৰ লগতে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এনেধৰণৰ ৰেচিপি আৰু বিভিন্ন ধৰণৰ ব্লগ পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো প্ৰেছ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।